नमस्कार बंधु बान्धवी सकल आपनालोक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी सकल आजि भाद माहर डांगर शनिबार आजि एकैटा राखिर भाग्य उजलि उठिब पाब शनि देवतार आशीर्वाद तारै दुटामान कथा लै आपनालोकर ओसरत उपस्थित हैछो। बंधु बान्धवी सकल এই শনিবার দিনটিত শনিদেবতাক পূজা কৰি সন্তুষ্ট কৰিব পাৰিলে শনিদেবতাৰ পৰা বিশেষ ফল লাভ কৰিব পাৰি। এই শনিবার দিনটিত অসহায় লোকক সহায় কৰাটো অত্যন্ত মঙ্গল বুলি কোৱা হয়। আৰু কাউৰিক যদি এই শনিবার দিনটিত কিবা খাবলৈ দিয়া হয় তেন্তে অধিক পুণ্য লাভ হয়। সেয়েহে আজি ৰাতিৰ পৰা এই কেইটামান ৰাশিৰ ওপৰত বিশেষ কৃপা দৃষ্টি পৰিব। সেয়েহে জানোৱা হওক এই ৰাশিকেইটাৰ সম্বন্ধে। এই ৰাশিকেইটাৰ আহিবলগা সময় এওঁলোকৰ বাবে লৈ আহিব সুখৰ বতৰা। শনিদেৱতাৰ কৃপাত এই ৰাশিৰ বৰ্তমান লাভৰ যোগ ৰৈছে। শনিদেৱতাৰ কৃপাত এই ৰাশিয়ে নিজৰ কৰ্ম দিশত বহুতো সফলতা লাভ কৰিব পাৰিব। চাকৰি বিচৰাসকলৰ বাবে চাকৰি যোগ নামিছে। বেপাৰ বাণিজ্যত উন্নতি আহিব। সকলো কঠিনতা দূৰ হ'ব। আৰ্থিক স্থিতি মজবুত হ'ব। জীৱনলৈ সুখ শান্তি আহিব। ভাগ্যৰ পুণ্য সংযোগ মিলিব। যি আশা কৰে সকলো আশা পূৰ্ণ হ'ব। বিদ্যাৰ্থীসকলৰ বিদ্যাত মন বহিব। এই ৰাশি লোকসকলে সাফল্য দিশত আগুৱাই যাব পাৰিব। কৰ্মক্ষেত্ৰত উন্নতি লাভ হোৱাৰ সাফল্য বেছি। লগতে মান সন্মান অৰ্জন কৰিব পাৰিব। চন্দ্ৰৰ সুপ্ৰভাৱ পৰিব। প্ৰেম প্ৰণয়ত শুভ দিন আহিব। যিবোৰ সমস্যা হৈ আছিল সেই সকলোবোৰ সমস্যা দূৰ হ'ব। সুখ সমৃদ্ধি আহিব। এতিয়া জানো আহক এই ভাগ্যশালী ৰাশিকেইটানো কি কি। মেঘ ৰাশি, বিষ ৰাশি, সিংহ ৰাশি, কৰ্কট ৰাশি, কন্যা ৰাশি, তুলা ৰাশি আৰু মীন ৰাশি।